মহানগৰীৰ ৰাজপথৰ পৰা কেৰাল সেউজীয়া বাছ গুৱাহাটী মহানগৰীৰ পৰা অন্তৰ্ধান হ'ল নেকি দুশখন সেউজীয়া বাছ আজি কৰ্মবিৰতি পালন কৰিছে মটৰ পৰিবহন শ্ৰমিক এছ'চিয়েচনৰ কৰ্মবিৰতি চালক বিৰোধী আইন আখ্যা দি ভাৰতীয় ন্যায় সংহিতাৰ নতুন যি ব্যৱস্থা সেই ব্যৱস্থাৰ বিৰুদ্ধাচৰণ কৰি হিট এণ্ড ৰাণ গোচৰৰ শাস্তি লাঘৱ কৰাৰ দাবীৰে দুদিনীয়া কৰ্মবিৰতি আঠচল্লিছ ঘণ্টীয়া কৰ্মবিৰতিৰ সময়ছোৱাত মহানগৰীৰ ৰাজপথত কিন্তু পৰ্যাপ্ত ৰূপত দেখিবলৈ পোৱা হোৱা নাই গ্ৰীণ বাছ সেউজীয়া বাছ যি নেকি এক জানুৱাৰীৰ দিনটোত মহানগৰবাসীক উপহাৰ আগবঢ়াইছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দুশখন গ্ৰীণ বাছ মহানগৰৰ বাসিন্দাসকলৰ বাবে মহানগৰৰ যাতায়তৰ ক্ষেত্ৰত এক অভূতপূৰ্ব সূচনা কৰি দুশখন গ্ৰীণ বাছ মুকলি কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু সেই গ্ৰীণ বাছ কিন্তু আজি বাণিজ্যিক বাহনৰ চকা অচল হৈ পৰাৰ সময়ছোৱাত গুৱাহাটী মহানগৰীৰ ৰাজপথত কিন্তু তেনেই তাকৰ ৰূপত দেখিবলৈ পোৱা হৈছে অৰ্থাৎ দুই এখন কোনোমতে দুই এখন বাছ দেখিবলৈ পোৱা হৈছে পৰ্যাপ্ত ৰূপত গ্ৰীণ বাছ আজি মহানগৰীৰ ৰাজপথত দেখিবলৈ পোৱা হোৱা নাই নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ আমাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ আৰু লাইভত আহিছোঁ এই বিষয়টোলৈ আপোনালোকৰ সন্মুখলৈ কাৰণ আজি পুৱাৰে পৰা পুৱা পাঁচ বজাৰ পৰা কৰ্মবিৰতি আৰম্ভ হৈছে অসম মটৰ পৰিবহন শ্ৰমিক এছিয়েচনৰ যি যৌথ মঞ্চ আছে সেই যৌথ মঞ্চৰ আহ্বান মৰ্মে আজি সকলো বাণিজ্যিক বাহনেই বন্ধ ৰখা হৈছে কেন্দ্ৰীয় চৰকাৰে প্ৰৱৰ্তন কৰা নতুন আইন নতুন আইনৰ বিৰুদ্ধা চৰণ কৰি এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰাৰ সময়ছোৱাত আজি মহানগৰবাসীয়ে দুৰ্ভোগ ভুগিবলগীয়া হৈছে অফিচ কাছাৰীলৈ যোৱাৰ সময়ত স্কুল কলেজলৈ ওলাই অহাৰ সময়ত ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি অভিভাৱক কৰ্মচাৰী সকলোৱে চৰম হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হ'ল গুৱাহাটী মহানগৰীত যি গুৱাহাটী মহানগৰীত এক তাৰিখৰ দিনটোত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এনেদৰেই দুশখনকৈ গ্ৰীণ বাছ ঢাকোল বজাই মহানগৰবাসীৰ বাবে উপহাৰ আগবঢ়াইছিল কিন্তু আজি পুৱাৰে পৰা সেই গ্ৰীণ বাছসমূহত দুই এখনহে ৰাজপথত দেখিবলৈ পোৱা হৈছে এঘণ্টাৰ মূৰত ক'ৰবাত এখন হয়তো আপুনি প্ৰত্যক্ষ কৰিছে এনে গ্ৰীণ বাছ আপুনি আজি কি সমস্যাৰ সন্মুখীন হৈছে জনাওক কমেণ্ট ছেকশ্যনত গৈ আপোনাৰ জনাওক আপোনাৰ এই গ্ৰীণ বাছ আপোনাৰ সুবিধাৰ্থে মহানগৰত যাতায়তৰ সুচল এটা ব্যৱস্থাৰ বাবে এই গ্ৰীণ বাছ মুকলি কৰা হ'ল কিন্তু আজিৰ দিনটোত এই গ্ৰীণ বাছ কিন্তু দেখিবলৈ পোৱা নহ'ল পৰ্যাপ্ত ৰূপত গুৱাহাটী মহানগৰীৰ ৰাজপথত দুশখন বাছ পাঁচ দহ মিনিটৰ মূৰে মূৰে রাইজে তার সেবা লাভ কিন্তু এক ঘন্টা রই রই কোনো এখন হয়তো বাস আপনি লাভ করবেন তাকু হেতা উপরা হেঁচা ঠেলার কোবত আপনি গ্রীন বাছত উঠিব নারা পরিস্থিতি আজি গাটিগরীত আঠচল্লিছ ঘণ্টীয়া কৰ্মবিৰতিক লৈ এতিয়া হাহাকাৰ চৌদিশে গুৱাহাটীৰ লগতে উজনি নামনি সৰ্বত্ৰে হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছে পুৱাৰে পৰা জৰুৰীকালীন কামত গুৰুত্বপূৰ্ণ কাম লৈ ওলাই অহা লোকসকলে যথেষ্ট হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হয় আৰু তেনে সময়তে কিন্তু গুৱাহাটী মহানগৰীত যি দুশখনকৈ গ্ৰীণ বাছ এই গ্ৰীণ বাছসমূহ দেখিবলৈ পোৱা হোৱা নাই পৰ্যাপ্ত ৰূপত গতিকে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে তাক লৈ আমাৰ সাংবাদিকে প্ৰশ্ন কৰিছিল বিভিন্নজনক মহানগৰবাসীক সকলোৱে এয়া ভেকু ভাওনা বুলিহে আজি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মহানগৰত বুন্দাপৰ দি থকা বাছ যাত্ৰীসকলে এখন বাহনৰ বাবে পুৱাৰে পৰা বুন্দাপৰ দি থকা লোকসকলক আমাৰ সাংবাদিকে প্ৰশ্ন কৰিছিল যে গ্ৰীণ বাছ ক'ত গ'ল সেই গ্ৰীণ বাছ ঢাক ঢোল বজাই গ্ৰীণ বাছ মুকলি কৰা হ'ল এয়া সকলো ভেকু ভাওনা চৰকাৰৰ ভেঁকু ভাওনা বুলি আজি তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ক্ষুব্ধ যাত্ৰীসকলে মহানগৰবাসীয়ে গতিকে আপুনি আজি কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে জনাওক মতামত কমেণ্ট ছেকশ্যনত গৈ আগবঢ়াওক আপোনাৰো প্ৰতিক্ৰিয়া এই গ্ৰীণ বাছ ইলেক্ট্ৰিক বাছ বায়ু প্ৰদূষণ ৰোধৰ ক্ষেত্ৰতো এক বিশেষ ভূমিকা গ্ৰহণ কৰিব বুলি কোৱা হৈছে এই গ্ৰীণ বাছ ঢাকোল বজাই ঠিকেই মুকলি কৰা হ'ল এক জানুৱাৰীৰ দিনটোত আজি পাঁচ জানুৱাৰী এই পাঁচটা দিনতে অন্তৰ্ধান হ'ল নেকি দুশখন গ্ৰীণ বাছৰ অধিকাংশই যাৰ বাবে আজি এই বিপদৰ সময়ছোৱাতো মহানগৰবাসীয়ে ঘণ্টাৰ পিছত ঘণ্টা বুন্দাপৰ দিবলগীয়া হ'ল এখন বাছৰ বাবে চৰকাৰৰ অধীনত চলা পৰিবহণ নিগমৰ অধীনত চলা এই গ্ৰীণ বাছৰ বাবে অপেক্ষা কৰিবলগীয়া হ'ল দুশখন গ্ৰীণ বাছ দুই মিনিট পাঁচ মিনিট দহ মিনিট বা বিছ মিনিট আধা ঘণ্টাই ধৰিলোঁ এইখিনি সময়ৰ ব্যৱধানত গ্ৰীণ বাছৰ সেৱা লাভ কৰিব লাগিছিল আজি এই বিপদৰ সময়ছোৱাত মহানগৰবাসীয়ে কিন্তু দৰাচলতে সেয়া হৈ উঠা নাই আজি এই বিপদৰ সময়ছোৱাত আমাৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্টত থকা বন্ধৰ সময়ছোৱাত গ্ৰাউণ্ড জিৰ' ৰিপৰ্টত থকা কেইবাগৰাকীও সাংবাদিকে আমালৈ প্ৰেৰণ কৰা তথ্য অনুসৰি ঘণ্টাত হয়তো ঘূৰি ঘূৰি এখন গ্ৰীণ বাছ আপুনি প্ৰত্যক্ষ কৰিছে আজি এইখিনি সময়ত গুৱাহাটী মহানগৰীত দুশখন বাছ ক'ত গ'ল আচলতে ইয়াৰে কিমানখন বাছ আজি চলিছে গুৱাহাটীত এই তথ্য চৰকাৰে দিবনে নাই সেয়াও এটা ডাঙৰ প্ৰশ্ন আজি এই বিপদৰ সময়ছোৱাত দুশখন গ্ৰীণ বাছৰ আটাইকেইখন চলিছেনে দুশখন গ্ৰীণ বাছৰ কৰ্মচাৰী চালক আছেনে নে ক'ৰবাত ৰখাই থোৱা হৈছে এই গ্ৰীণ বাছ কাৰণ এনেকুৱা ধৰণৰ বাছ সেৱা অত্যাধুনিক ইলেক্ট্ৰিক বাছ সেৱা ইয়াৰ পূৰ্বেও বহুবাৰ মুকলি কৰা হৈছে কিন্তু এই বাছসমূহ চলাচল নকৰি জংঘলে আৱৰি ধৰিছিল বিভিন্ন সময়ত আমি দেখিবলৈ পাইছিলোঁ মামৰে ধৰিছিল এই কোটি টকীয়া বাছসমূহ লাখ লাখ কোটি কোটি টকা ৰাজকোষৰ ধন এনেদৰে অপচয় হৈছিল বিগত চৰকাৰৰ দিনত বিগত সময়ছোৱাতো আমি সেই দৃশ্য দেখিবলৈ পাইছিলোঁ আৰু ইয়াৰ পৰিৱৰ্তে ইয়াৰ পূৰ্বেও আন কেইবাখনো ইলেক্ট্ৰিক বাছ মহানগৰত মুকলি কৰা হৈছিল যাত্ৰীসকলৰ সুবিধাৰ্থে কিন্তু সেই গ্ৰীণ বাছসমূহ বা সেই ইলেক্ট্ৰিক বাছসমূহ মেৰামতিৰ অভাৱত বিকল হৈ পৰি আছে মেৰামতিৰ অভাৱ মেৰামতিৰ অভাৱত বিকল হৈ থকাৰ মাজতে এই দুশখনকৈ গ্ৰীণ বাছ ৰাইজৰ সেৱাৰ বাবে মুকলি কৰা হ'ল এই গ্ৰীণ বাছ সেৱা লাভ কৰি মহানগৰবাসীয়ে আনন্দ প্ৰকাশ কৰিছিল এক জানুৱাৰীত যেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে মুকলি কৰিলে এই গ্ৰীণ বাছ কিন্তু আজি তাৰ স্বৰূপটো এক কথাত ওলাই পৰিছে প্ৰকৃতাৰ্থত তাৰ স্বৰূপ গ্ৰীণ বাছৰ সেৱাৰ স্বৰূপ ওলাই পৰিছে কাৰণ আমাৰ সাংবাদিকসকলে প্ৰেৰণ কৰা তথ্য আমি পুনৰ জনাইছোঁ ঘণ্টাৰ মূৰতহে এখন গ্ৰীণ বাছ আজি দেখিবলৈ পোৱা হৈছে দেশজুৰি ধৰ্মঘট দেশজুৰি আন্দোলনৰ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে কেন্দ্ৰীয় চৰকাৰৰ ভাৰতীয় ন্যায় সংহিতাৰ যি নতুন ধাৰা সংযোজন কৰা হৈছে য'ত শাস্তি এজন চালকে দুৰ্ঘটনা সংঘটিত কৰিলে শাস্তি দহ বছৰৰ কাৰাদণ্ড সাত লাখ টকাৰ জৰিমনা বিহা হৈছে এজন চালকে যদি দুৰ্ঘটনা সংঘটিত কৰে যদি পলায়ন কৰে সেই চালকজনে দহ বছৰৰ কাৰাদণ্ড ভুগিব লাগিব সাত লাখ টকা জৰিমনা ভৰিব লাগিব আৰু যদিহে চালকজনে আৰক্ষীক খবৰ দিয়ে বা দণ্ডাধীশক খবৰ দিয়ে তেতিয়াহ'লে শাস্তি আধা হ'ব চালকজনৰ দোষ নাথাকিলেও চালকজনকে দোষী সাব্যস্ত কৰা হ'ব এনেকুৱা ধৰণৰ কিছু হতকাৰী সিদ্ধান্ত হটকাৰী নীতি তাত প্ৰয়োগ কৰা হৈছে যাৰ পৰিণতিত আজি সমগ্ৰ দেশৰ চালকসকলে একগোট হৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে অল ইণ্ডিয়া ট্ৰাকাৰ্ছ ইউনিয়নে ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছিল দুই জানুৱাৰীৰ পৰা কেন্দ্ৰীয় গৃহ সচিব কেন্দ্ৰীয় গৃহ সচিবৰ প্ৰতিশ্ৰুতিৰ পিছত সাময়িকভাৱে স্থগিত ৰাখিছে সেই আন্দোলন আনহাতে অসমতো নাইট চুপাৰৰ পৰা আৰম্ভ কৰি ট্ৰাকলৈ ই ৰিক্সাৰ পৰা আৰম্ভ কৰি চিটি বাছলৈ অটো অ'লা উবেৰৰ পৰা আৰম্ভ কৰি তেল পৰিবাহী টেংকাৰলৈ সকলো বাহনৰ চলাচল আজি বন্ধ ৰখা হৈছে বাণিজ্যিক বাহনৰ চকা ঘূৰা নাই কিন্তু তাৰ পৰিৱৰ্তে ঘূৰিব লাগিছিল চৰকাৰী এই গ্ৰীণ বাছৰ চকা কিন্তু আজি যেন চৰকাৰী গ্ৰীণ বাছসমূহো মহানগৰীৰ ৰাজপথৰ পৰা অন্তৰ্ধান হৈছে ইয়াৰ অন্তৰালত কি কথা লুকাই আছে এই বাছসমূহ চমক সৃষ্টি কৰি মুকলি কৰা হ'ল নেকি এই বাছসমূহে যি সেৱা আগবঢ়াব লাগিছিল মহানগৰবাসীক সেই সেৱা দৰাচলতে আগবঢ়াইছেনে মহানগৰবাসী হিচাপে আপুনিও আগবঢ়াব পাৰে তাৰ মতামত দুশখন গ্ৰীণ বাছ আমি পুনৰ জনাইছোঁ মিনিটে মিনিটে পাব লাগিছিল আপুনি সেই বাছৰ সেৱা ৰাজধানী গুৱাহাটী মহানগৰীতো আজি পুৱাৰে পৰা হাবাথুৰি খাবলগীয়া হ'ল এখন বাহন বিচাৰি হাবাথুৰি খাবলগীয়া হ'ল অফিচ কাছাৰীলৈ ওলাই অহা লোকসকল মেডিকেল জৰুৰীকালীন জৰুৰীকালীন কাম লৈ ওলাই অহা লোকসকলে হাবাথুৰি খাবলগীয়া হ'ল অহা বাতৰি একাংশই উভতি যাবলগীয়া হ'ল কিন্তু আজি ফুটুকাৰ ফেনত এই গ্ৰীণ বাছ সেৱা যেন পৰিণত হৈছে গুৱাহাটী মহানগৰীত মটৰ পৰিবহণ শ্ৰমিক ইউনিয়নে যি প্ৰতিবাদী কাৰ্যসূচী কৰ্মবিৰতি পালন কৰিছে তেনে সময়ছোৱাত আজি গ্ৰীণ বাছ অচল হৈছে মহানগৰীৰ ৰাজপথত আজি গ্ৰীণ বাছৰো চকা ঘূৰা নাই মহানগৰীৰ ৰাজপথত হয়তো দুই এখন হয়তো দহ বাৰখন বাছ চলিছে কিন্তু সেয়া জানো পৰ্যাপ্ত আজি এই বন্ধৰ দিনটোত মহানগৰবাসীৰ বাবে আমি প্ৰতিটো আপডেট আপোনালোকৰ বাবে জনাই যাম এই গ্ৰীণ বাছ এতিয়া ধোৱাচাঙত উঠিব নেকি পূৰ্বৰ সেই বাছ সেৱাসমূহৰ দৰে বিভিন্ন ধৰণৰ বাছ সেৱা মুকলি কৰা হৈছিল মাৰ্চিডিজ বাছ সেৱাৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ ইলেক্ট্ৰিক বাছ সেৱা ইয়াৰ পূৰ্বে মুকলি কৰা হৈছিল কিন্তু পৰিচালনাৰ অভাৱত পৰিবহণ নিগমৰ কাৰ্যালয়ত হাবি জংঘলে আৱৰি গেলি পচি গৈছিলে বহু বাছ মামৰি ধৰিছিল বহু বাছ ইয়াৰ পূৰ্বে এই ইলেক্ট্ৰিক বাছ সেৱা মুকলি কৰা হৈছিল কিন্তু মেৰামতিৰ অভাৱত আজি অচল হৈ আছে সেই ইলেক্ট্ৰিক বাছসমূহ আৰু বায়ু প্ৰদূষণ ৰোধ কৰাৰ বাবে দুশখন বাছ মুকলি কৰা হ'ল এক জানুৱাৰীৰ দিনটোত কিন্তু আজি এই বিপদৰ সময়ছোৱাতো যেন গ্ৰীণ বাছৰ চকা পৰ্যাপ্ত ৰূপত নুঘৰিল গুৱাহাটী মহানগৰীৰ ৰাজপথত ধন্যবাদ জনাইছো বন্ধৰ প্ৰতিটো খবৰ আপোনালোকৰ বাবে লৈ আহিম মতামত